जी समय कोविड नाइन्टिनक मानुर मन शंका और आशंकाय देखा दी से समयते करोणक परास्त कर सुस्थ हल शदिया राखिर ऊर्धर ककायता निरवच्छिन्न दिने निशा सेवा आग बढ़ा स्वास्थ्यकर्मी चिकित्सक आशीर्वाद और प्रशंसा ककायतार অসম চৰকাৰৰ স্বাস্থ্য বিভাগে কোভিড আক্ৰান্তৰ চিকিৎসাৰ বাবে লোৱা পদক্ষেপক ভূয়সী প্ৰশংসা এই সকল আশীৰ্বাদ ককাইকাৰ আৰু এই সন্দৰ্ভত অধিক খবৰ আমাক জনাব আমাৰ তিনিচুকীয়াৰ বিৰোধী প্ৰঞ্জিত দত্ত দুগৰাকী আশী বছৰ ওপৰৰ বৃদ্ধ বৃদ্ধাই তথা ককা আইতাই কোভিডক বিজয়ী কৰিলে কোভিডক পৰাজয় কৰি নিজে বিজয়ী হ'ল আই দুইজনকে তিনিচুকীয়াৰ কোভিড কেয়ার সেন্টার বা মুক্তি করে দিব লৈছে মই দেখো বিচাৰিছো ইতিমধ্যে তেওঁলোক আহিছে তেওঁলোকে বা কিছুমান পাছতে ওলাই যাব এতিয়া তাৰ কাৰণে যিখিনি ব্যৱস্থা কৰিব লাগে তিনিচুকীয়া অসামৰিক চিকিৎসালয় এয়া আৰম্ভ কৰিছে আৰু তেওঁলোকৰ যাবলগীয়া প্ৰস্তুতি আৰম্ভ হৈছে আমি সেয়াও দেখুৱাব বিচাৰিছোঁ যে যি সময়ত আচলতে কোভিড বুলি ক'লে মানুহৰ এক আতংকৰ পৰিৱেশ বিৰাজ কৰে মানুহে ভয় খায় কিন্তু তাৰ বিপৰীতে আশী বছৰ ঊৰ্ধৰ দুগৰাকী ব্যক্তিয়ে কোভিডক পৰাজয় কৰিলে কোভিডক পৰাজয় কৰি নিজৰ বিজয়ী গতিকে ওলাই আহিছে আমি দেখুৱাইছোঁ প্ৰথমে আমি চিকিৎসক মৃদুল গগৈ আছে তেখেতকো দুটা এটা কথা সুধিবলৈ আমি চেষ্টা কৰিম যে বিজয়ী হৈ আছে আমি চেষ্টা কৰিম আপোনালোকে যিমান সাধনা কৰি ৰাইজক জীৱন বচাইছে সেৱা আগবঢ়াইছে মুমূৰ্ষু অৱস্থাত মৃতকৰ মৰিশালিৰ পৰা প্ৰাণ আপোনালোকে দি তেওঁলোকক আকৌ জীৱিত কৰিছে আমি তেনেকুৱা সমস্যাৰ সন্মুখীন হৈছোঁ দূৰৰ পৰা শুনিছোঁ আপোনালোকে সেই কৰ্মী গতিকে আপোনালোকৰ যিখিনি সেৱা মানৱতা চিকিৎসকসকল চিকিৎসা ভৱন সেই সেৱাৰ বিৱৰণ কৈ শেষ কৰিব নোৱাৰে ইমান ভাল কাম আমি এতিয়া আমাৰ সাধাৰণ কথাটোকে আমি কৈছোঁ চাওক আমি হস্পিটেলৰ শদিয়াৰ চপাখোৱা টাউনৰ যিখন হস্পিটেল আছে আমাৰ তাৰ লগত মানে এটা জড়িত আছে আমি জড়িত আছোঁ তাৰ যিকেইগৰাকী কৰ্মী আছে নিস্বাৰ্থ কৰ্মী তেখেতসকলৰ লগতো আমাৰ যোগাযোগ আছে কিবা অসুবিধা হৈছে নেকি কি হৈছে যদি কিবা অসুবিধা হৈছে এইখিনি দূৰ কৰিব পাৰি নে নোৱাৰি এনেকুৱা ধৰণৰ আলোচনা আমাৰ হৈ থাকে তিনিচুকীয়া কোভিড চেণ্টাৰতো পূৰা হয় হয় সিদিনাখন আমাক মাতি পঠোৱাৰ পাছত পৰীক্ষা কৰিলে পৰীক্ষা কৰাৰ পাছত আমি এই সেৱাটোৰ উপযোগী আমি ব্যক্তি হয়নে নহয় সেৱা কৰিব পাৰিম নে নোৱাৰিম সেইখিনি কথা জানিবৰ কাৰণে তেখেতসকলে এটা পৰীক্ষা কৰিলে পৰীক্ষা কৰাৰ পাছত সেই তেখেতসকলে পৰীক্ষা কৰি নাম লিখি লিপিবদ্ধ কৰিলে তাৰপাছতে ঘৰলৈ আহিছোঁ ঘৰলৈ আহি লগে লগে খবৰ পাইছোঁ তেখেতে এই মানৱ সেৱকগৰাকীয়ে মানে মেছেজ পঠাইছে আমাক অতি সোনকালে চিভিলৈ আনিবলৈ শদিয়ালৈ হা লগে লগে আমি আহিছোঁ আহি আৰু আমাক দায়িত্ব অৰ্পণ কৰিছে আমি অন্তৰংগতাৰে মানৱ সেৱা কৰিবৰ নিচিনা সুযোগ কোনো ক'ত পায় আপুনি আপোনাক বহুত বহুত ভাল লাগিলে এতিয়া কেনেকুৱা লাগিলে প্ৰশ্ন নাহে আৰু ইয়াক ভাষাৰো আমি প্ৰকাশ কৰিব নোৱাৰোঁ ইমান সহায় পাইছোঁ ৰাতিপুৱাৰ পৰা ৰাতি হোৱা আগমুহূৰ্তলৈকে ৰাতিও যায় আমাৰ চিষ্টাৰসকল ৰাতিও আমাক কিবা অসুবিধা পাইছে নেকি এইটো কথাও সোধে গতিকে আমি মানে ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ কিমানখিনি আমাক সহায় সহযোগ আগবঢ়ালে খোৱা বোৱাৰ পৰা মেডিচিনৰ পৰা আদি কৰি থকা মেলা ব্যৱস্থা আচ্ছা এইখিনি আমি এটা আপোনাৰ চলাইছোঁ তেখেতসকলো এতিয়া ওলাই যাব যথেষ্ট সাহসেৰে ওলাই যাব বিভিন্ন ধৰণৰ অপবাদো আছে তাৰ মাজত আপোনালোকে বিভিন্ন ধৰণৰ কষ্ট কৰি আছে কাম কৰি আছে ইয়াত দেখাই দেখিছে জনাই জানিছে কি ক'ব আপুনি আচলতে আমাৰ নিয়োগ ছাৰ লাভণ্য বাইদেউ মই শদিয়াৰ পৰা পোৱা আমি নিয়োগ ছাৰ বুলিয়ে কওঁ তেখেতৰ নিচিনা এজন ব্যক্তিক ৰিটায়াৰ মানুহ এটি ঊৰ্ধত মই ইয়াত শুশ্ৰূষা কৰিব পাৰে মই অতিকৈ আনন্দিত আৰু গৌৰৱান্বিত আৰু মই ভগৱানৰ ওচৰত মই সেৱা কৰা বুলিয়ে ভাবিছোঁ এজন ব্যক্তি মোৰ পিতৃতুল্য ব্যক্তি মোৰ দেউতা নাই তথাপি তেখেতক পিতৃসদৃশ এজন ব্যক্তিক যে মই সেৱা কৰিছোঁ ভগৱানক সেৱা কৰাৰ নিচিনাই কোভিড চেণ্টাৰত ডাক্তৰ নাৰ্ছ সকলোৱে সহযোগ কৰিছে মোৰ লগত সকলোখিনি আমাৰ হস্পিটেলৰ সকলোখিনি নাৰ্ছ আৰু আমাৰ দেখিছে বিশেষকৈ মোৰ লগত ফ্ৰণ্ট লাইনত থকা নাৰ্ছিং বেটেলিয়ানসকল তেওঁলোকৰ তিনিজন নাৰ্ছিং বেটেলিয়ান দেহেকেহে গোটেই ৰোৰে ৰাতিয়ে মোৰ লগত লাগি তেখেতক শুশ্ৰূষা কৰাত সহায় কৰিছে আৰু মই তেখেতক এটা সুস্থ কৰি উলিয়াই দিব পৰাটো আমাৰ স্বাস্থ্য বিভাগৰ এটা কৃতিত্ব বুলি ভাবোঁ ছাৰৰ নাম তেখেতৰ ফটিক চন্দ্ৰ নেওগ আৰু বাইদেউ লাৱণ্য বৰগোহাঁই আচলতে আশী বছৰ ঊৰ্ধৰ
দুগৰাকী ব্যক্তি আসলে কোভিডক পরাজয় করে এটা বিৰূপে ওলাই আহিছে। যি সময়ত কোৱা হৈছে কোভিড রোগীসকলক চিকিৎসালয়ত অমানবীয় ব্যৱহাৰ কৰে, খাদ্য সংকট দিবলে হুহুকা পিছলা কৰে, কিন্তু তাৰ বিপৰীতে এখেতসকলে ক'ব বিচাৰিছে চিকিৎসকলৰ মহানুভৱতা, চিকিৎসকলৰ কষ্টক তেওঁলোকে আচলতে অসংখাৰে শেষ কৰিব নোৱাৰে।